গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতান্ত সদায় লৈ অহাৰ দৰে। আজি অক্টোবৰ মাহৰ 14 তাৰিখ আৰু আহিন মাহৰ 27 তাৰিখ বুধবাৰ। আজিৰ দিনটো ৰাশিফল শিতান্ত আমি আৰম্ভ কৰোঁ আহক, তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1427 ভাস্কৰাধ্য আৰু 1942 সপ্তাব্দৰ আহিন মাহৰ 27 তাৰিখ আৰু অক্টোবৰ মাহৰ 14 তাৰিখ বুধবাৰ। আজি বিশ্ব মান দিৱস হয় তিথি কৃষ্ণা দ্বাদশী তিথি। নক্ষত্র পূর্ব ফাল্গুনী নক্ষত্র যোগ শুক্র যোগ করণ তৈতিল করণ জন্মরাশি সিংহ রাশির জন্মরাশি। আজি সূর্য উদয় হব 5:25 আর সূর্য অস্ত হব 4:52। এতিয়া হলে আহক আজির দিনটির রাশিফল শিতান্ত আমি আরম্ভ করো। যদি ভিডিওটি ভাল লাগে আপনাদের লাইক এটা করে আমার মনোবল বহাব আর আপনাদের বন্ধুবর্গর শেয়ার করে উপকৃত করব। পোনপ্রথমে আহিছো আমি মেঘ রাশিলৈ। মেঘ রাশির বন্ধু বান্ধবীসকলে যিকোনো কাম কৰিব ইচ্ছা করলে আজি আপোনালোকে সুন্দরভাবে কৰিব পাৰিব আৰু হঠাৎ কৰা কামৰ পৰা আজি আপোনালোকে ভাল ফল পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বাহ্যিক ফল লাভত বাধা আহি পৰিব পাৰে। ঘৰুৱা সিদ্ধান্ত আজি আপোনালোকে সুন্দৰভাৱে ল'ব পাৰিব, লগতে ঘৰুৱা পৰিৱেশো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। বিদ্যাত আজি আপোনালোক নিৰাশ নহব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনতো সুশান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। সন্তানৰ শুভ দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে সফলভাৱে দিনটো পাৰ হ'ব। ভ্ৰমণ কৰোঁতে আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ওচৰ চুবুৰীয়াৰ লগতো সৰু সুৰা কথাটো যাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আশাৰ পথ লৈ আহিব পাৰে আজিৰ দিনটোৱে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ যদি ঘৰত যান বাহন বা যিকোনো মূল্যৱান সম্পদ আজি আপোনালোকে ক্ৰয় কৰিব বিচাৰে তেনেহ'লে ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পাবলগীয়া ধন আজি আপোনালোকে সুন্দৰভাৱে ঘূৰাই পাব। শত্ৰুৰ পৰাক্ৰম লাহে লাহে আজি আপোনালোকৰ হ্ৰাস পাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব। ইয়াৰ পিছত আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে। অধিক পৰিশ্ৰম আজি আপোনালোকে বৰ্জন কৰাটোৱেই উচিত। প্ৰেম প্ৰণয়নত দিনটো খুব বেয়া দেখিবলৈ পোৱা নাযায়। অৰ্থলাভ হ'ব পাৰে আজি আপোনালোকৰ। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু ক্ষেত্ৰত আজি আপোনালোকে উপকৃত হোৱা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায়। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে বিশেষ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে, সেইকাৰণে আজিৰ দিনটো অলপ সাৱধানতা আপোনালোকে অৱলম্বন কৰাটো দৰকাৰ। সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে আনন্দিত লাভ কৰা দেখিবলৈ পোৱা যাব আৰু সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সন্মান বৃদ্ধিও দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ ধৈৰ্য ধৰি যিকোনো ক্ষেত্ৰত আজি আপোনালোকে আগভাগ ল'ব লাগিব। বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত আজি আপোনালোকে অকণমান চকু দিয়াটো উচিত বুলি ক'ব পৰা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ আজি আপোনালোকে ঘৰত যদি ঠিকা কাম আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব। দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব।
ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ বুলি ক'ব পৰা যায়, সন্তানৰ শুভ দেখি বুলি পোৱা যাব পাৰে। প্ৰেমত আজি আপোনালোকৰ দিনটো খুব বেয়া দেখিবলৈ পোৱা নাযায়, ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যাব। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলে আৰ্থিক ক্ষেত্ৰত খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে আজি, সেইকাৰণে সাৱধানেৰে আজিৰ দিনটো অৰ্থ ব্যয় কৰিবলৈ চেষ্টা কৰাটো উচিত। লগতে খেলি মেলি সৃষ্টি হ'ব পাৰে যিকোনো অৱস্থাত আজি আপোনালোকৰ। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰত যোগ্যজনে আজি আপোনালোকে সন্মান লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ আজি আপোনালোকে ঘৰত কাম বন আৰম্ভ কৰিব বিচাৰিলে কৰিব পাৰিব। সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। তাৰ লগতে কম বন্ধু বান্ধৱীসকল, খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ভ্ৰমণ আজি আপোনালোকে কৰিব বিচাৰিলেও সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে জড়িত হ'ব পাৰিব। নতুনকৈ যান বাহন, মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ সহকৰ্মীৰ লগত যাতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। পিতৃ মাতৃৰ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত আজি অকণমান চকু দিয়াটো উচিত। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত সুন্দৰভাৱে আগভাগ লৈ আজি আপোনালোকে চাব পাৰে। ঘৰুৱা পৰিৱেশ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক বা আজি আপোনালোকৰ স্বাস্থ্যৰ অৱনতি ঘটিলেই ডক্টৰৰ পৰামৰ্শ ল'বলৈ একেবাৰে পলম নকৰাটো উচিত। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ নতুন নতুন সুযোগ সুবিধা লাভ কৰিব পৰা দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উপাৰ্জন বৃদ্ধি হ'ব, লগতে সঞ্চয় বৃদ্ধি হোৱাও দেখিবলৈ পোৱা যাব। শৰীৰৰ সাধাৰণ দুঃচিন্তা নামি আহিব পাৰে, সেইকাৰণে শৰীৰৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। যিকোনো কথাত আজি আপোনালোকৰ হঠাৎ খং উঠি আহিব পাৰে, সেইকাৰণে খংটো দমন কৰিবলৈ আজি আপোনালোকে চেষ্টা নকৰিলে বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনত আজি আপোনালোকৰ কাৰণে কোৱা হৈছে আৰু নতুনকৈ যদি দাম্পত্য জীৱনত আজি আপোনালোকে জড়িত হ'ব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে জড়িত হ'ব পাৰিব। বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটোৰ খুব ভাল দেখিবলৈ পোৱা যায়। কোনোবাই আজি আপোনাক ঠগ প্ৰবঞ্চনা যাতে নকৰে বা বিপথে যাতে পৰিচালিত কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। আত্মীয়ৰ লগত থাকোঁতে আজি আপোনালোকৰ সময় যাতে অপব্যয় নহয় তাৰ প্ৰতি বিশেষকৈ ধ্যান দিয়াটো উচিত। ঘৰুৱা পৰিৱেশত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আজি আপোনালোকে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী, সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ৰৈ থকা ধন আজি আপোনালোকে সুন্দৰভাৱে আদায় কৰি ল'ব পাৰিব। চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ দৃঢ়তা বৃদ্ধি পাব পাৰে আৰু শত্ৰুৰ পৰাক্ৰম লাহে লাহে হ্ৰাস পোৱা দেখিবলৈ পোৱা যাব। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ প্ৰতি অকণমান চকু ৰাখিব লাগিব বা সন্তানৰ কাৰণে আজি আপোনালোকে আনৰ পৰা কথা শুনিবলগীয়াও হ'ব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ আজি স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিব লাগিব, কাৰণ আজি আপোনালোকে ভৰিত বা মূৰত আঘাতপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলে আনৰ লগত কথা পাতি সন্তুষ্ট লাভ নকৰা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলেও সেই ব্যৱসায়ত মনোযোগ দিব লাগিব, নহ'লে লোকচানৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আৰ্থিক দিশত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়, যদিও হাতৰ পৰা আজি আপোনালোকৰ টকা হেৰুৱাৰ সম্ভাৱনা বেছিকৈ দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়।
নতুনকৈ কাম বিচাৰি বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলে আজিৰ দিনটো অলপ বিদ্যাত মনোযোগ দিয়াটো উচিত আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো দুই এটা কথাত মতবিৰোধ সৃষ্টি হ'ব পাৰে। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত আজি আপোনালোকৰ চঞ্চল হৈ থাকিব পাৰে। ধৰ্মীয় অনুষ্ঠানত শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ দিনটো। সন্তানৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে সেই ব্যৱসায়ত আজি অলপ নজৰ ৰখাটো উচিত বুলি ক'ব পৰা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। বিয়া বাৰুৰ ক্ষেত্ৰত সুন্দৰভাৱে আগভাগ আজি আপোনালোকে ল'ব পাৰিব। পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ভাই ভনীৰ লগত থাকোঁতেও আজি আপোনালোকে তেওঁলোকৰ পৰা সন্মান লাভ কৰিব পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। ঠিকা কৰা লোকসকলৰ কাৰণে অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা আজি দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ক'ৰবাৰ পৰা হঠাৎ আজি আপোনালোকৰ অৰ্থ লাভ দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব আৰু দূৰ ভ্ৰমণৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। আলহীৰ আগমন হ'ব পাৰে আজি আপোনালোকৰ ঘৰত। দাম্পত্য জীৱনত সুশান্তিৰ মাজেৰে সুন্দৰভাৱে দিনটো অতিবাহিত কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতেও দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে তৰ্ক বিতৰ্কৰ মাজত যাতে সোমাই নপৰে বা কোনো তৰ্ক বিতৰ্কৰ মাজৰ পৰা যাতে আজি আপোনালোকে অলপ দূৰত্ব বজাই ৰাখে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো কিছু ঝামেলাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে বা কিছু বাধাৰ মাজত আজি আপোনালোকে সোমাই পৰিবলগীয়া হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ ভবামতে সিদ্ধি হোৱা দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনাও আজি আপোনালোকৰ সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ মাটি বাৰী সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ঘৰুৱা পৰিৱেশতো দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযায়। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব, কিন্তু নতুনকৈ বিয়া বাৰু আলোচনা কৰিব বিচৰাটো আজি আপোনালোকৰ কাৰণে বেয়া বুলি ক'ব পৰা যায় বা কিছু ক্ষেত্ৰত আজি আপোনালোকৰ বাধা সৃষ্টিও হ'ব পাৰে, তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি উদাৰ মন দেখিবলৈ পোৱা যাব পাৰে। কাৰো কথামতে আজি আপোনালোকে নচলিব। যদি চলে তেতিয়াহ'লে আপোনালোকৰ নিজৰেই ক্ষতি সাধন হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায়। যিকোনো বস্তু আজি আপোনালোকে ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। দিনটো উন্নত ফলৰ অনুমান দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকে ভ্ৰমণৰ ক্ষেত্ৰত বিশেষ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত যদি কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে দিনৰ 10 বজাৰ পাছত শুভ কামটো আৰম্ভ কৰাটো উচিত বুলি ক'ব পৰা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে সৰু সুৰা সমস্যাৰ মাজত আজি সোমাই পৰিবলগীয়া হ'ব পাৰে। সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজিৰ দিনটোৰ সংগ সুখ দেখিবলৈ পোৱা যাব। প্ৰেমত আজি আপোনালোকৰ হতাশাত ভোগ কৰিবলগীয়া হ'ব পাৰে বা কিছু লোকৰ আজিৰ প্ৰেম বিচ্ছেদৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান।
বিদ্যার্থী সকলৰ কাৰণে আজিৰ দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো কৰ্মসংস্থাপন লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে আনৰ পৰা সহায় সহযোগিতা ল'বলগীয়া হ'ব পাৰে। পোহনীয়া জীৱ জন্তুৰ ঘৰত হানি হ'ব পাৰে, তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰখাটো উচিত। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশ আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ চাব পাৰে বা ঘৰত বিবাহৰ প্ৰস্তাৱো আজি আপোনালোকৰ আহিব পাৰে। আত্মীয়ৰ আগমন হ'ব পাৰে আজি আপোনালোকৰ ঘৰত আৰু তাৰ ফলত ঘৰুৱা পৰিৱেশ কিছু পৰিমাণে আনন্দময় হৈ পৰাও দেখিবলৈ পোৱা যাব পাৰে। মনত আজি আপোনালোকে দৃঢ়তা ৰাখিলে যিকোনো আধৰুৱা কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো কিছু আমনিদায়ক হৈ পৰিব পাৰে। কৰ্মক্ষেত্ৰতো ব্যাঘাত নামি আহিব পাৰে, সেইকাৰণে কৰ্মত বেছিকৈ মনোযোগ দিয়াটো উচিত বুলি ক'ব পৰা যায়। আনৰ লগত থাকি আজি আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাত শুভ হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজি আপোনালোকৰ দুই এটা কথাতে মত বিৰোধ দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যান বাহন, মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। আগৰ কিবা ৰৈ থকা কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে চেষ্টা অব্যাহত ৰাখক। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। সত্যৰ পৰাক্ৰম কিছু পৰিমাণে বৃদ্ধি হ'ব যদিও কোনো ধৰণে সত্যই আজি আপোনাক ক্ষতি কৰিব নোৱাৰিব। সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে কিছু দায়িত্ব আহি পৰিব পাৰে আপোনাৰ ওপৰত। মাতৃ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক আৰু মাতৃ স্বাস্থ্যৰ দুৰ্বল হৈ যোৱাৰ লগে লগে আপোনাৰ মনটোও কিছু পৰিমাণে গধুৰ হৈ পৰিব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লেনদেনৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰিব লাগিব। বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়, তথাপিও নিজেই চেষ্টা অব্যাহত আজি আপোনালোকে ৰাখিবলগীয়া হ'ব পাৰে। ঘৰুৱা পৰিৱেশ আজিৰ দিনটোৰ মধ্যম হিচাপে আপোনালোকৰ পাৰ হ'ব আৰু কোনো লোকে আজি আপোনালোকক ঘৰুৱা পৰিৱেশ ঠিক কৰাৰ ক্ষেত্ৰত সহায় সহযোগিতা কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ আজি আপোনালোকে ঘৰত কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰিলে কৰিব পাৰিব যদিও যাতে খেলি মেলি নহয় তাৰ প্ৰতিও বিশেষকৈ সাৱধানতা অৱলম্বন কৰিব। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগতো আনন্দময় হিচাপে দিনটো পাৰ কৰা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলে কিছু ক্ষেত্ৰত আজি আপোনালোকে কিছু জামিলাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। লেনদেনৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ ইমান বেয়া দেখিবলৈ পোৱা নাযায় যদিও টকা আজি আপোনালোকে কাকো ধাৰলৈ নিদিয়াটোৱেই মংগল বুলি ক'ব পৰা যায়। শৰীৰৰ প্ৰতিও বিশেষকৈ চকু ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰক। ঘৰুৱা দিশত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব। দাম্পত্য জীৱনত আজিৰ দিনটো অকণমান চকু ৰাখিব লাগিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে বন্ধুৰ পূৰ্ণ মনোভাৱ লাভ কৰিবলৈ সক্ষম হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ স্বাস্থ্যৰ যাতে অৱনতি নঘটে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। সন্তানৰ শুভ দেখিবলৈ পোৱা যায় আৰু সন্তানৰ স্বাস্থ্যৰো আগতকৈ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত গতানুগতিক হিচাপে পাৰ হ'ব। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলগীয়া হ'ব পাৰে কাৰণ আজি আপোনালোকে ভৰিত আঘাতপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা বেছিকৈ দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰক আৰু পৰাপক্ষত 4 বজাৰ পিছত বা ভাতিবেলা 4 বজাৰ পিছত আজি আপোনালোকে ভ্ৰমণ নকৰিব। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে নামঘৰ, মন্দিৰ বা গোঁসাইঘৰত এগচি চাকি জ্বলাই তাৰপিছত ভ্ৰমণ কৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো অলপ মনোযোগ দিয়াটো উচিত আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো শুভ বুলি ক'ব পৰা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লে সুন্দৰভাৱে জড়িত হ'ব পাৰিব।
বিয়া বাৰু ক্ষেত্ৰত খুব ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব। চাকৰিয়ালসকলৰ কাৰণে অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো খুব সুন্দৰভাৱে অতিবাহিত কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে। কোনো শুভ কাম কৰিব বিচাৰিলে কৰিব পাৰিব আৰু নতুন কোনো যোগাযোগৰ ক্ষেত্ৰত আজি আপোনালোকৰ উৎসাহিত হৈ পৰা দেখিবলৈ পোৱা যায়। শৰীৰত পুৰণি বেমাৰে কিছু পৰিমাণে আজি আপোনাক কষ্ট দিব পাৰে, তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। বন্ধুবৰ্গৰ লগত থাকোঁতেও অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। সন্তানৰ কাৰণে অযথা অৰ্থব্যয় হ'ব পাৰে, লগতে প্ৰেমতো আজি আপোনালোকৰ দিনটো অযথা অৰ্থব্যয় দেখিবলৈ পোৱা যাব পাৰে বা অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দুই এটা কথাতে মত বিৰোধ সৃষ্টি হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব আৰু কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। ঘৰত চাকৰিৰ সম্ভাৱনা আজি আপোনালোকৰ আহিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অগ্ৰগতি দেখিবলৈ পোৱা যাব পাৰে। কিছু ক্ষেত্ৰত আজি আপোনালোকৰ আগ্ৰহভাৱটো বেছি দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে সিদ্ধি কৰিব পাৰিব। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। পাবলগীয়া কিছু কাম আজি আপোনালোকৰ হাতলৈ আহিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো মধ্যম হিচাপে পাৰ হ'ব। ঠিকা কৰা লোকসকলে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত, কাৰণ আজি আপোনালোকৰ কিছু ক্ষেত্ৰত কিছু লোকচানৰ সন্মুখীন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। অতিথি আলহীৰ পৰা আজি আপোনালোকে এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে কিছু বিবাদৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে বা যাতে বিবাদৰ মাজত যাতে সোমাই নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ প্ৰথম ভাগত কিছু আহুকাল সৃষ্টি হ'লেও পিছলৈ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। যোগাযোগৰ ক্ষেত্ৰত আজি আপোনালোকৰ বাধাগ্ৰস্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। স্বাস্থ্যৰ প্ৰতি বিশেষ আজি আপোনালোকে চকু ৰাখিবলগীয়া নহ'ব। বিদ্যাত আজি আপোনালোকে মনোযোগ দিব লাগিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটো কিছু চঞ্চল দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আনৰ পৰা আজি টকা ধাৰে ল'বলগীয়া হ'ব পাৰে। প্ৰেমত সাধাৰণ আজি আপোনালোকৰ মতানৈক্য দেখিবলৈ পোৱা যাব পাৰে, তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ কিছু বন্ধুৰ বিচ্ছেদ দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব। সন্তানৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ কিছু চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি কিছু ঘৰুৱা সমস্যাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু ক্ষেত্ৰত আজি আপোনালোকে অগ্ৰাধিকাৰ লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। পোহনীয়া জীৱ জন্তু ঘৰত আগমন হ'ব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ ঘৰুৱা পৰিৱেশ কিছু আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। নতুনকৈ আজি আপোনালোকে ঘৰত কিছু মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰিলে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ঘৰুৱা পৰিৱেশ সিমান বেয়া দেখিবলৈ পোৱা নাযায় যদিও একেবাৰে নিশ্চিত নহ'ব, সেইকাৰণে ঘৰুৱা পৰিৱেশত অকণমান চকু দিবলৈ চেষ্টা কৰক। বিয়া বাৰু ক্ষেত্ৰত ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে কিছু ক্ষেত্ৰত আজি আপোনালোকে ঋণ ল'বলগীয়া হ'ব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ বুলি ক'ব পৰা যায় আৰু আৰ্থিক দিশতো আজি আপোনালোকৰ দিনটোৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। কৰ্মক্ষেত্ৰত সৰু সুৰা বাধা আহিব পাৰে যদিও সকলো বাধা আজি আপোনালোকে নিয়ন্ত্ৰণ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। নাটকৰ লগত জড়িত লোকসকলৰ আজিৰ ধাউতি বৃদ্ধি দেখিবলৈ পোৱা যাব।
ৰৈ থকা যিকোনো কাম আজি আপোনালোকে হোৱাৰ ক্ষেত্ৰত চেষ্টা অব্যাহত ৰাখক। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো অযথা অৰ্থব্যয় হোৱাৰ সম্ভাৱনা বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যদি ঘৰত কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰে তেনেহ'লে নিঃসন্দেহে সেই শুভ কাম আজি আপোনালোকে আৰম্ভ কৰিব পাৰিব। সন্তানৰ সুন্দৰভাৱে দিনটো অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যায় আৰু আজি আপোনালোকৰ খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থব্যয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো শুভ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব। নতুনকৈ যদি সেই ব্যৱসায়ত আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব। পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি বিশেষ চকু ৰখাটো আজি আপোনালোকৰ কাৰণে দৰকাৰ। ঘৰত কাৰোবাৰ স্বাস্থ্যৰো অৱনতি ঘটিব পাৰে, সেইকাৰণে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ আজি আপোনালোকে চকু দিয়াটো উচিত। অতিথি আলহীৰ আগমন হ'ব পাৰে আজি আপোনালোকৰ ঘৰত। খোৱা বোৱাৰ ক্ষেত্ৰত বিশেষকৈ অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ জয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা 3 বজাত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।